হ্যাঁ এভরিওয়ান, কি খবর? আপনাদের খবর নিশ্চয় ভাল। মই আদিতি, আদিতি সিরিজের অন্য একটা ভিডিওলে আপনার সকলকে স্বাগত জানাইছো। ওয়েলকাম এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আজি একটা ভিডিও বনাও, যেহেতু আগর মিশো হলর ভিডিওট বহুত রিকুয়েস্ট আহি আছিলে যে তেনেকুৱা ধরনের ভিডিও লাগে, বা চাদর মেখেলার উপর হোক বা কিছু ঘরত ইউজ করা বস্তুর উপর হোক, মানে তার রিভিউটো জানিবৰ কাৰণে মোক বহুতে রিকুয়েস্ট পঠাই আছিলে তেনেকৈ ভিডিও বনাবৰ কাৰণে। তো আজিও তেনেকুৱা এটা সিমিলার ভিডিও লৈ আহিছো মিশো হল। মোৰ ওচৰত কিছুমান বস্তু আছে যার রিভিউটো মই আপোনালোকক লগত শেয়ার করিম। যদি আপোনালোকে তারপৰা ভাল পায় বা লব বিচাৰে তেন্তে আপোনালোকে লব পাৰিব। মোৰ যি বস্তু মই প্ৰডাক্ট লৈছো তার কোড নাম্বারটো আৰু প্ৰাইচটো মই আপোনালোকৰ ওপৰত। ভিডিওটো ষ্টাৰ্ট কৰাৰ আগতে যদি আপোনালোকে মোৰ ভিডিওটোত প্ৰথম চাইছে বা মোৰ চেনেলটোত প্ৰথম আহিছে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব নকৰাকৈ নাযাব, আৰু লগতে থকা বেল আইকনটো টিপি থৈ যাব যাতে মোৰ ভিডিওসমূহৰ নটিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাব পাৰে। তো বলো ভিডিওটো ষ্টাৰ্ট কৰোঁ। মোৰ ওচৰত আছে আজি এটা পাৰ্চেল আহিছে, বহুত ধুনীয়া এযোৰ কাপোৰ। আপনাকে চাগে এইযোৰ কাপোৰ মানে মিশোত যোনে যোনে চইচ কৰিছে তেওঁলোকে দেখা পাইছে স্ক্ৰীণত। মই খুলি দিওঁ। ছোৱালীসকলে চাগে নিশ্চয় ধৰিব পাৰিছে মই কোনযোৰ কাপোৰৰ কথা কৈ আছোঁ। এইযোৰ পিংক এণ্ড হোৱাইট এনেকুৱা ফুল আছে, আৰু অলপ ফুল দেখাবলৈ ট্ৰাই কৰিছোঁ। এইটো হৈছে তাৰ মানে তলত থকা যোনটো চাদৰখনৰ একে তলত থাকে ন পাৰিটো, এনেকুৱা আছে আৰু মাজতো এনেকুৱা টাইপৰ আছে। ধুনীয়া কাপোৰযোৰ এটা প্ৰব্লেম কি, গোটেইযোৰ মানে শাৰী টাইপত আহিছে হা, ক'তো মানে কাটিছে, মানে যেনেকৈ আমি বেলেগ দোকানৰ পৰা কিনিব গ'লে চাদৰখন এক্সট্ৰা মেখেলাখন এক্সট্ৰা হৈ থাকে, ইয়াতে তেনেকৈ নাই, ইয়াতে গোটেইখন একেলগে মানে আহিছে। আৰু সেইটো কাৰণে মই অকণ খুলি দেখুৱাত সুবিধা হৈছে। এখন হৈছে চাদৰ, চাদৰৰ পাৰিটোত এইটো থাকিব, এইটো দেখিছে এইটো চিলভাৰ গুণা কৰা হৈ আছে, আৰু এইটো আছে পিংক, পিংকত এইটো এনেকৈ ডাঙৰ ফুল আছে, আৰু মাজত মানে চাদৰৰ যোনটো মাজৰ আঁচল এই বস্তুটো এই বস্তুটোত এইখিনি এনেকুৱা আছে, আৰু এইখিনি ধুনীয়া হয়নে? মই ফটোত যেনেকুৱা দেখিছিলোঁ মানে এক্সপেক্ট কৰা নাছিলোঁ ভাল আহিব, কিন্তু ভাল আহিছে। গৰমতো অলমষ্ট পিন্ধিব পাৰি আৰু, ইমান কটন একেবাৰে কটনো নহয় কিন্তু গৰমত পিন্ধিব পাৰিব, ইমান অসুবিধা নহয়। এখন চাদৰ আৰু চাদৰখন মোৰ বৰ ভাল লাগিছে, স্পেচিয়েলি এই বস্তুটোৰ কাৰণে ভাল লাগিছে, এটা বেলেগ এটা লুক দিছে, ভাল লাগিছে। আৰু মেখেলাখনো এনেকুৱাই, মেখেলাখন এইখন হয়, এইটো এনেকুৱা আছে চিলভাৰ এইটো আছে, আৰু এইখিনি ওপৰত এইটো আছে, আৰু ব্লাউজটো একো নাই, আৰু এইটো পাৰি হয় চাইড পাৰিটো এনেকৈ সৰু সৰুকৈ এইটো কাম কৰা হৈছে, আৰু ব্লাউজটো এইটো হোৱাইট কালাৰ একো নাই, খালি এটা পাৰি আছে। এই কাপোৰযোৰ মই লৈছোঁ অনলি 621, আৰু ইয়াৰ কোডটো মই ওপৰত দি দিম, আপোনালোকে তাৰপৰা ক্ৰয় কৰিব পাৰিব। যদি যোনসকলে ভাবি আছে যে ল'ম চাই আছে, পিকচাৰটো চাই আছে, কিন্তু ধৰি লওক ভাল আহিবনে বেয়া আহিব সেইটো বুজাটো ল'ব পৰা নাই, কিন্তু আপোনালোকে যদি বিচাৰে ল'ব পাৰিব, ভালেই আহিছে বেয়া নহয়। মই আপোনালোকৰ কাপোৰ দেখাই আছোঁ, এইযোৰ কাপোৰযোৰ চাগে বহুতৰ ওচৰত আছেও আৰু বহুতে চাগে ল'ম বুলিও ভাবি আছে। তাৰমানে এই কাপোৰযোৰ লোৱা মোৰ সময় হ'ল, মই মোৰ বিয়াৰ আগতে লৈছিলোঁ কিন্তু চিলোৱাও হোৱা নাই আৰু পিন্ধাও হোৱা নাই। এইযোৰ চুলি আৰু কলহৰ ষ্টাইলৰ, এইটো ফেব্ৰিকো নহয়, প্ৰিণ্ট কৰা হৈ আছে, তাৰমানে এনেকুৱা প্ৰিণ্ট কৰা হৈ আছে, মাল্টি কালাৰ, ব্লু দেখিছে ইয়াত দহি কৰা হৈ আছে অলৰেডি, মাল্টি কালাৰৰ দহি,
ग्रीन ब्लैक इने के मल्टी कलर दही करा मैं लैसिल मैं लैसिल कपड़ो 780 लगे पिंधिले बहुत धुनिया लगे और अलग लाइट वेटो है पिंध खाली गरम अलग बेसि गरम पिंधे कष्ट हम कारण ये कटन ना और ये अलग मानने सिल्क टाइप कपड़ तो गए बेहद नाल भले लगे चादर सेम मेखला मेखला इन तो कम कर ब्लाउज पीस एक थार्ड मोर और प्रिय बस्तु देखा सैंडल तैने मैं इन मिशोपा तैने सैंडल मैं अर्डर निदो बारू निद कि सैंडल मैं चाहते आजरी समय चाई कि सैंडल देखिल सैंडल देखी पे भल लगिले तो मैं चाल गम पाए छी मानु और बस्तु देखे तो रो नारे तो सैंडल जो अर्डर दिल कि लेदर टाइप आरिजिनेल लेदर नए दामो जीत इन बेसि ना गति के कौन ओरिजिनेल पा ओरिजिनेल नए बेक साइड एने स्लिम है तार पास फ्लेट यू सैंडल लुक तो बड़ धुनिया पिंधिले मैं बहुत धुनिया लगे तो जीन्स और सलवार शी चादर मेखला सबर लगते जा गए मोर भल लगिले पार्सनेलि मैं ये ललो जो आप भल लगे लब विचार दूटा लब पड़े एजोर दाम एजोर दाम 321 ओनलि सैंडलजोर दाम तार पास अर्डर दी रिसेंटलि अर्डर दी नतुन घर अहर पास बहुत घर आसे सगे बहुत लैसे सके तथा मैं आनीसार देखा दीसूँ जो क्या भाई से लम लुविधा हम यू टिवि स्टेड है मानने मैं स्टेड है मैं आनीसूँ क्या टिवि सेटअप बक्स थबले कारण मैं टिवि तो तलब दिन मैं ये बस्तु आनीसूँ इतना बक्स तो थम और इतना क्या थम और सीखन विचार करना लगवा ना इतना मैं आनबक्सिंग करा ना इतने लगवा ना लगवा हाथ आप लोग एबार देखा दिल धुनिया लगे ये मैं आनीसूँ 334 आपको जो लगे टिवि सेटअप बक्स थबले आनी पे टिवि तलब ऊपर सैडत लगे पे लगभग पे देखो भल लगे और बस्तु तो सीधिल गए मोर भल लगिले अलग कम दाम क्वालिटी लगे मेटेरियल तो भल 300 टकत मानने भल मेटेरियल ये हम और अपना एक बस्तु देखा किचेन यू एने बटल मैं दिल दूटा अर्डर दी 190 मैं दूटा पेयर पासी हाँ दूटा अर्डर दिल कि यार एट मैं मैं यूज करूँ भागे भले आहते भले कि मैं जैसे यूज करे मोर हाथों पर पड़ भागिले गति के भले अलमोस्ट 190 टका दूटा पासी और यार मेटेरियल तो भल बे मानने बेसिकली मोर हाथों पर पड़ भागिले और देखने इन मरम टका ये मैं भागे मरमते थोड़ी तरह मैं यूज करा ना तो आप विचार 190 रुपीस दूटा कम्बो लगे लब पार तार पास मोर ऊर आज गारुवेर गारुवेर मैं कम्बो पेक लो कम्बो पेक 5 पीस आने दुपीस एनेपीस और एट मैं मोर अलरेडी लगे थोड़ा है और एट पेयर सा इन धुनिया न और कपड़ तो भल लगे कपड़ तो बेह बाकी जो इच्छा कर लगभग गर्म मैं
এটা প্রয়োজনীয় বস্তু হয় বহুত লাগে গতিকে লব পাৰিব এইটো দুটা এইটো পাঁচটা পাঁচ পিস কম্বো আহিছিলে পাঁচ পিস কম্বোত মই লৈছিলোঁ 361 পাঁচ পিস লৈছিলোঁ খাই দি আছো এইটো চাওক ইমান ধুনীয়া ন আৰু কাপোৰটো ইমান বেয়া নহয় ভাল লাগিছে কটনৰে আহিছে 361 পাঁচটা পেয়ে কোনো ক'তো নিদিয়ে গতিকে পইচা যদি বচাবলগীয়া আছে বা পইচা বচাব যদি ভাবিছে তেন্তে ল'ব পাৰে হৈ গ'ল আৰু মোৰ ওচৰত আৰু এটা বস্তু আছে চাওক ইমান ধুনীয়া যিকেইটা আপোনালোকে দেখিছে চাগে এইটো দুটা মই কম্বো আনিছিলোঁ এই কম্বো পেকেটত 222 দুটা মোৰ পৰিছে 222 মোৰ দুটা আহিছে আৰু ভাল আহিছে মই মানে চাইছিলোঁ কেনেকুৱা বা আহে ইমান মোৰ কনফিউজ হৈ আছিলোঁ যে ভাল আহিবনে বেয়া আহিব কিন্তু চাওক ইমান ধুনীয়া আহিছে লাগে তেতিয়া আপোনালোকে এইটো ল'ব পাৰিব আৰু বহুত কিউটো হয় বহুত ধুনীয়া চাওক হ'ল আৰু এটা মই মোৰ বিয়াত এটা মানটিকা অৰ্ডাৰ কৰিছিলোঁ মানটিকাটো বহুতে কৰিছিলোঁ কিন্তু এইটো ইমান বেছি ধুনীয়া লাগিলে মই একে লাষ্ট মমেণ্টত মই গৈ পেলাই এইটো অৰ্ডাৰ কৰিছোঁ চাওকচোন ইমান ধুনীয়া এটা মানে ট্ৰেডিশ্যনেল লুকো আছে আৰু এটা চাউথ ইণ্ডিয়ান লুকৰ নিচিনা লাগে ইমান ভাল লাগে আৰু আজিকালিতো পাটৰ কাপোৰবিলাকত চবতে হোৱাইট মিনা কৰা থাকে ন মিনা কৰা হৈ থাকে গতিকে হোৱাইট মিনাৰ লগত এই তলৰ এইকেইটা দেখি পেলাই আৰু এই মাতৰ এই বস্তুটো দেখি পেলাই ভাল লাগিছে ভাল লগাৰ কাৰণে মই ল'লোঁ যদি আপোনালোকে বিচাৰে যেনেতো আপোনালোকে বিয়া কাৰণে কইনা হওক বা বেলেগ কোনোবা ল'ব পাৰে বৰ ধুনীয়া বৰ মৰম লগা 163 অনলি তাৰপিছত আৰু এটা নেকলেছ লৈছিলোঁ ল'লোঁ হয় কিন্তু নেকলেছটো মই বহুত মৰমত লৈছিলোঁ কিন্তু পিন্ধিব নাপালোঁ পিন্ধিবলৈ তেনেকৈ একো অকেজনেই অহা নাই যে মই এইটো পিন্ধিম কিন্তু মই থৈ দিছোঁ ধুনীয়াকৈ সাঁচি ইমান মৰম লগা এইটো অনলি 175 অনলি 175 এডাল অনলি 175 যদি কোনোবাই আজিকালিতো আৰু চবেই শাৰী আৰু চাদৰ মেখেলাৰ লগত এনেকুৱাবোৰেই বেছিকৈ পিন্ধে আৰু যদি আপোনালোকে কোনোবাই ল'ম বুলি ভাবিছে বা প্ৰাইচটো দেখি ভাবিছে যে ইমান কম দামত ভাল আহিবনে নাহে দেন ডেফিনেটলি ল'ব পাৰে চকু মুদি ল'ব পাৰে চাওক ইমান ধুনীয়া মই মানে এডাল পিন্ধিবলৈ বিচাৰি আছোঁ কিন্তু একো অকেজন অহা নাই যে মই এডাল পিন্ধিব মানে পাৰিম এতিয়ালৈকে পিন্ধিব পৰা নাই কিন্তু খুব সোনকালে পিন্ধিম চাওক ইমান ধুনীয়া এবাৰ পিন্ধি ৰখাই দিছোঁ চাওক ইমান মৰম লাগিছে মানে দিলোঁ তো যদি কোনোবা চিম্পল কিছুমানে চিম্পল পিন্ধিব বিচাৰে ন যদি নেক্সট আছে এটা মানটিকা আৰু এটা মাথা পাতি বুলিয়ে কয় নেকি মই লৈছিলোঁ বিয়াত ইউজ কৰিবৰ কাৰণে কিন্তু ইউজ নহ'লে ইউজ কৰা নহ'লে একেবাৰে নতুনে হৈ আছে এইটো আপোনালোকে চাগে বহুতে লৈছেও আৰু দেখিছেও চাগে এইটো হৈছে মানটিকা বহুত কইনাই এইটো লগাইছে এইবাৰ বিয়াত কিন্তু মই ভাবিছিলোঁ লগাম মানে এইটো অলৰেডি মই অৰ্ডাৰ দি দিলোঁ তাৰপাছত এইটো যোনটো মই আগৰ ভিডিঅ' আগত দেখাইছিলোঁ মানটিকাটো সেইটো মোৰ পচন্দ হ'ল গতিকে মই সেইটোৱে মাৰিলোঁ সেইটো মানে মই মুখখন সৰু যে এইটো মানটিকাটো অলপ ডাঙৰ হয় সেইটো কাৰণে মৰা নহ'লে আৰু মই ৰিটাৰ্ণো দিবলৈ বেয়া পালোঁ ইমান মৰম লগা আছিলে সেইটো কাৰণে মই ৰিটাৰ্ণো নকৰিলোঁ কেতিয়াবা পিছত যদি কামত আহে এইটো বুলি থৈ যাওঁ এইডাল হৈছে মাথা পাতিডাল চাওক ইমান মৰম লগা দুটা দুটাৰ দাম আছিলে 334 দুটা দুটাৰ দাম একেলগে আহিছে কম্বো 332 এনেকৈ লগাই মই কিন্তু এতিয়ালৈকে লগোৱা নাই বাৰু এয়া যদি ক'ৰবাত আকৌ কেতিয়াবা চান্স পাওঁ তেতিয়াহ'লে লগাম বুলি থৈ দিলোঁ ৰিটাৰ্ণ নকৰিলোঁ ইমান মৰম লগা ইমান ধুনীয়া লাগিছে সেইটো কাৰণে মই ৰিটাৰ্ণ নকৰিলোঁ চাওক এইটোৱে লাষ্ট আছিলে প্ৰডাক্ট বাকীখিনি মই আপোনালোকক দেখুৱালোৱে আৰু কিছুমান বস্তু অৰ্ডাৰ দি থৈছোঁ আহিব যদি ভাল হয় বা
ভাল আহে বা বেয়া আহে তেন্তে মই আপোনালোকৰ লগত নিশ্চয় শ্বেয়াৰ কৰিম। আৰু এই ভিডিঅ'টো চাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। হয়তো আগৰ ভিডিঅ'টো বহুত দিন গেপ পৰি গৈছে, আগৰ ভিডিঅ'কেইটাৰ নিচিনা এই ভিডিঅ'টো মই দিব পৰা নাই ভালকৈ, বহুত দিন হৈ গ'ল ভিডিঅ' নিদিয়া, গতিকে অলপমান হেৰিটো কমি গৈছে। আগত যেনেকৈ কওঁ বা কৰোঁ তেনেকৈ মই এতিয়া এইটো ভিডিঅ'ত কৰিব পৰা নাই। সেইখিনি আপোনালোকে সেইখিনি দুখ মাৰ্জনা কৰি এই ভিডিঅ'টো আঁকোৱালি ল'ব বুলি আশা কৰিলোঁ। আৰু আকৌ শেষত এবাৰ কওঁ, যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব। মই মিছ'ৰ পৰা যিকেইটা বস্তু ল'লোঁ, যিখিনি ভাল লাগিলে মোৰ পাৰ্চনেলি মোৰ ভাল লাগিলে আৰু মই ইউজ কৰি আছোঁ, সেইখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। যদি ইয়াৰে ভিতৰত আপোনালোকে কিবা ল'ব বিচাৰে তেন্তে নিশ্চয় ল'ব পাৰে। কোড গোটেইখিনিৰে কোড মই মোৰ ডেছক্ৰিপশ্যনত দিম, কিবা থাকিলে আপোনালোকে তাৰ পৰা ল'ব পাৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক আৰু এটা কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনালোকৰ এটা এটা কমেণ্ট মোৰ কাৰণে বিৰাটেই জৰুৰী। আৰু কেনেকুৱা টাইপৰ ভিডিঅ' লাগে মোক কমেণ্ট কৰি জনাব, যে মিছ'ৰ হ'ল লাগে, চাদৰ মেখেলা বা হোম আইটেমছ যেনেকুৱা লাগে মোক জনাব, মই তেনেকুৱা টাইপৰ ভিডিঅ' আগবঢ়াবলৈ চেষ্টা কৰিম। আৰু আজিৰ কাৰণে ইমানখিনিয়ে, কোনো এটা নতুন ভিডিঅ'ৰ সৈতে মই আদিতি আপোনালোকক সকলোকে লগ পাম, এতিয়াৰ কাৰণে বাই বাই।